রাস্তা যে ট্রাক হয়ে আছে কিহর ট্রাক হয়েছে সেগুলোতে চকু দিয়ে আছে এগুলা আপনার চকু দিব লাগে আমার ইয়ার মানে বালির সিন্ডিকেট বহুত হয় সেইবিলাকৰ পৰা টকা লৈ লৈ তেওঁলোকে বহি থাকে হাতী খেদাৰ দায়িত্ব নাই নেকি তেওঁলোকৰ সেইবিলাক টকাৰ মানে লালসাত তেওঁলোকে বহি থাকে এফালৰ পৰা আহি থাকে সেইকাৰণে তেওঁলোকৰ সেইবিলাকৰ প্ৰতি গুৰুত্ব নাই এইটোৱে হৈছে মানে কমিটি গঠন কৰি ভালদৰে ইয়াত মানে ব্যৱস্থা গ্ৰহণ কৰি দিয়ক ইয়াত আমাৰ এই অঞ্চলত যাতে হাতী ইয়াত আহিবলৈ নাপায় যাতে হাতীৰ মানে খোৱা খাদ্য সিহঁতৰ লগত সিহঁতক সংৰক্ষণ কৰিবৰ কাৰণে তেওঁলোকক যাতে মানে চৰকাৰে সেইটো হাতত লয় পদক্ষেপ হাতত লয় আগবাঢ়ে সেইটোৱে মই বিচাৰিছোঁ চৰকাৰ কাটৰ অনুৰোধ জনাইছোঁ মই অঞ্চল ভাঙি গৈছে কিন্তু ফায়াৰিং হোৱাৰ অৱস্থাত আমি যেতিয়া আমি দৌৰি গৈ পুলিচ গুচি ছাৰক মই যাই কিনে ক'লোঁ ছাৰ আপোনালোকে ফায়াৰিং কৰিছে নেকি আমাৰ ফায়াৰিং আপোনালোকে ফায়াৰিং কৰাৰ ফলত আমাৰ মানে এটা শিশু মানে দুবছৰীয়া শিশু মানে লাগি পেলাই মানে মৃত্যু হৈছে আৰু মাকটো বাগৰি আছে এনেকুৱা কৈছোঁ মানে তাতে উচি ছাৰে তেতিয়া ক'লে কথাটো কি ক'লে আমিতো ফায়াৰিং কৰা নাই আমাৰতো কোনো ফায়াৰিং কৰা নাই কেনেকৈ মানুহ মৰিব পাৰে আপোনালোকে শিলগুটি মাৰিছে শিলগুটি মাৰাৰ ফলত এইটো মানে মানে মাৰিছে পাছত মই কৈছোঁ আপোনালোকে যদি ফায়াৰিং কৰা নাই তেতিয়াহ'লে আমাৰ আমাৰ মানুহজন কেনেকৈ মৰি গ'ল এনেকুৱা কৈছোঁ মই আগত কৈছোঁ তা পুলিচ ছাৰৰ আগত পিছত সিহঁতে কয় আমি ফায়াৰিং কৰা নাই সিহঁতে মানে মানে শিলগুটি মানে কোনোবাই পাথৰ মাৰিছে এনেকৈ বাগৰি গ'ল এনেকৈ বিহু চুই আছে এনেকুৱা বুলি কৈছিলোঁ আৰু তেতিয়া মই ভালকৈ কৈছিলোঁ আৰু তেতিয়া মানে পুলিচ অফিচাৰে মোক তেতিয়া দম দি ক'লে তুমি প্ৰুফ দিব পাৰিব নেকি তুমি প্ৰুফ দিব পাৰিব নেকি আমাক প্ৰুফ লাগিব এনেকুৱা বুলি কয় আমি মই তেতিয়া কৈছোঁ আপোনালোকে প্ৰুফ লাগে মোৰ পৰা প্ৰুফ লাগে তেতিয়াহ'লে মোৰ পৰা প্ৰুফ লাগে যদি এতিয়ালৈকে মানে পেচেণ্টটো যেতিয়া মানে মৰি গ'ল সেইটো মানে মৃত্যুৱেই হ'ল হৈ গ'ল আৰু মানে সেইটো এতিয়া মেডিকেলতহে প্ৰুফটো পাই যাব আপোনালোকে এনেকুৱা বুলি কৈ দিছোঁ কোনে অৰ্ডাৰ দিলে আৰু আগতে সতৰ্ক কৰি দিব লাগিছিলে যদি গুলী মাৰিব তেওঁলোকে অৰ্ডাৰ আছে হাতত তেওঁলোকে সতৰ্ক কৰি দিব লাগিছিলে জানিব দিব লাগিছিলে কিন্তু যাৰ নিজৰ আত্মীয়ৰ ঘৰত ঘটনাটো ঘটিছে তেওঁৰ অন্তৰতহে লাগিছে আঘাতটো বেলেগৰ লগা নাই নহয় কালিও প্ৰতিবাদ কৰা হৈছিল আজিও প্ৰতিবাদ কৰা হৈছিল কালি প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে জঁপিয়াই পৰিছিল এগৰাকী আপোনালোকৰ মাজৰ প্ৰতিবাদকাৰী আহত হৈছিল আজি পুনৰ প্ৰতিবাদ কৰা হৈছে কিন্তু বন বিষয়াগৰাকী বৰ্তমান সময়লৈকে ওলাই অহা দেখা নাই কি দাবী জনাব আপোনালোকে চৰকাৰে এইটো হাতত মানে লোক এইটো পদক্ষেপ মানে মানে ভৱিষ্যতৰ কাৰণে বহুত ভাল মানে পদক্ষেপ হ'ব ভাল ধৰণে মানে মানে মুক্তি পাব আমাৰ জনসাধাৰণে আমাৰ গাঁৱলীয়া মানুহ সজা একো নাজানে ভাষাৰে ক'ব নাজানে আমাৰ গাঁৱলীয়া গাঁৱত থকা মানুহ গতিকে আমাৰ যাতে দয়া কৰি আমাৰ চকু চাই যাতে চৰকাৰক হিমন্ত ছাৰ ডাঙৰীয়াক দেৱকো কৈছোঁ আৰু বনমন্ত্ৰী পৰিমল শুক্লোপাধ্যায় ডাঙৰীয়া দেৱকো কাটেৰে অনুৰোধ জনাইছোঁ যাতে কঠোৰ হয় পদক্ষেপবিলাক ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ইয়াৰে মই অনুৰোধ জনাইছোঁ ভালো বস্তু
जार माने फरेस्ट रेंजर हाथे गुली माने बाहर हुई गल फरेस्ट रेंजर तखेर हथियार जो निजे निजे जो भल्के राखी नारे तीन सही रेंजार जनक सस्पेंशन करक সেই রেঞ্জারজনক চাকরির পৰা নিলম্বিত কৰক এইটো লাগে তাৰপৰা দুখিক তো শাস্তি লাগে আৰু লগতে আমাৰ বিষয়ববীয়াবিলাক ক'লে যে কেনেকুৱা হ'ব লাগে কিহৰ কাৰণত হাতীৰ লগত আমাৰ যুঁজ লাগিব লগা হৈছে ফৰেষ্ট ৰিজাৰ্ভ ধ্বংস হোৱাৰ ক্ষেত্ৰত গাঁৱত আহি মানে আমাক পাব্লিকক মানে শাস্তি দিব ধৰিছে দে এইবিলাকতো তেওঁলোকে দেখাই পাই থাকে আৰু যোৱা ৰাতি আমি দেখ দেখ নন শ্লান বালু গাড়ী আমি ৰাখি দেখুৱাইছোঁ তেওঁলোকক ৰাখি দেখুৱাইছোঁ আমি দে গতিকে তার ইমানেখিনিয়ে জড়িত যত নেকি মানুষ এইফালে মরি গেলেও বিচার নাই পাবলিকে যদি হাতি খিদিব আহে আপনাদের নিজে গম পাইছে মদ খাবাহে আহে আর হাতি খিদার বিনিময়ত আমাকে একো নেদে বোমাও নেদে হাতিয়ারও নেদে একো নাই আমার আমি জং ডাউ কুঠারে যিখিনি পারো সেইখিনি করো দে গতিকে যা হোক আমি ভাবো যিজন এতিয়া অসুস্থ হয়ে আছে মহিলাগৰাকী তেখেতে জি এম চিত থাকা বলে আমি গম পাইছো আমি মুখ্যমন্ত্রী ডাঙরিয়াকও অনুরোধ জানাইছো লগতে স্বাস্থ্যমন্ত্রীকও আমি অনুরোধ জানাইছো তেখেতক মানে সুজ মানে ব্যবস্থা করক মানে সুচিকিৎসার ব্যবস্থা করক তারপর সুস্থভাবে আমাকে ঘুরাই দিয়ক আর আমার যিজন ছোৱালী দুই বছরের শিশুরী মৃত্যু হল তো আমি ঘুরাই নাপাও গতি তাক যিজনে যিজনের হাতেরে ফায়ারিং হয়েছে তেখেতক শাস্তিমূলক ব্যবস্থা দিয়ক আমি দাবি জানাইছো এইখিনি ক্ষতিপূরণ দাবি তুলছে কোয়া যাব এই বিষয়ে আমার ডি সি মহোদয় স্যার আছে আপনার জ্ঞাত করাব আজি প্রায় দুপুরিয়া ভাগলৈকে তেওঁলোকৰ ঘৰত আপুনি শেহতীয়াকৈ গৈছিলে কিন্তু তাৰ পূৰ্বে কোনো ব্যক্তি যোৱা নাই বা তেওঁলোকে আশ্বস্ত কৰিব পৰা নাই Go big, go big, go big.